আজি পাইছো ভাল লাগিছে আমি মানে এইটো পালে আমি ভাল পাওঁ আমি এতিয়া আত্মসহায়ক বহুতখিনি সাহায্য পাইছো আৰু আমি যিহেতু দুখীয়া ঘৰৰ হেৰি হয় যে আমি এনেকে পালে ভাল পাওঁ আমাৰ কিবা এটা কাম কৰিবলৈ সুবিধা হয় হেৰি হাঁহ কুকুৰা পুহিম বুলি ভাবিছো অভিযানৰ জৰিয়তে আমাৰ যি উন্নতি পথত আগবাঢ়ি যাবলৈ আমাৰ যিখিনি এছ এল জি মহিলাক আগবাঢ়ি যাবৰ কাৰণে যিখিনি সহায় আমাক আগবঢ়াইছে এই বছৰি তেওঁ যি আমাক মাননি দি আগবঢ়াই লৈ যাম বুলি আমাক সহায় দিছে বা কথা দিছে এইখিনি লৈ পেলাই আমি খোৱা কটা তাঁতশালৰ যি হাঁহ কুকুৰা হওক দি পেলাই ক্ষুদ্ৰ উদ্যোগ এটা আৰম্ভ কৰি জীৱিকা চলাই যাবলৈ পৰিয়াল অনুভৱ হৈছে কাৰণ কেলে আমাৰ নিচিনা নিবনুৱা মহিলাসকলক যে চৰকাৰে আগবঢ়াই নিব বিচাৰিছে আৰু প্ৰত্যেককে 10,000 টকা দিছে 1,00,000 টকাকৈ অনুদান দিছে আমি বহুত নথৈ সুখী হৈছো কাৰণ কিয় আমি ইয়াৰ পৰা কিবা নহয় কিবা এটা উপাৰ্জন কৰিব পাৰিম কুকুৰে হওক বা যিয়ে নহওক সেইবিলাকক আৰু ইয়াৰ কাৰণে আমাৰ জীৱিকা সখী বাইদেউ আৰু কৃষি সখী পৰা ধৰি চবে আমাক আগবঢ়াই লৈ গৈছে আমি চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছো ইয়াৰ দ্বাৰা বহুদিনৰ পৰা আমি শুনি আছিলো আজি পাইছো ভাল লাগিছে আমি মানে সেইটো পালে আমি ভাল পাওঁ আমি এতিয়া আত্মসহায়ক গোটৰ পৰা বহুতখিনি সাহায্য পাইছো আৰু আমি যিহেতু দুখীয়া ঘৰৰ হেৰি হয় যে আমি এনেকে পালে ভাল পাওঁ আমাৰ কিবা এটা কাম কৰিবলৈ সুবিধা হয় হেৰি হাঁহ কুকুৰা পুহিম বুলি ভাবিছো অভিযানৰ জৰিয়তে আমাৰ যি উন্নতি পথত আগবাঢ়ি যাবলৈ আমাৰ যিখিনি এছ এল জি মহিলাক আগবাঢ়ি যাবৰ কাৰণে যিখিনি সহায় আমাক আগবঢ়াইছে এই বছৰি তেওঁ যি আমাক মাননি দি আগবঢ়াই লৈ যাম বুলি আমাক সহায় দিছে বা কথা দিছে এইখিনি লৈ পেলাই আমি খোৱা কটা তাঁতশালৰ যি হাঁহ কুকুৰা হওক দি পেলাই ক্ষুদ্ৰ উদ্যোগ এটা আৰম্ভ কৰি জীৱিকা চলাই যাবলৈ পৰিয়াল অনুভৱ হৈছে কাৰণ কেলে আমাৰ নিচিনা নিবনুৱা মহিলাসকলক যে চৰকাৰে আগবঢ়াই নিব বিচাৰিছে আৰু প্ৰত্যেককে 10,000 টকা দিছে 1,00,000 টকাকৈ অনুদান দিছে আমি বহুত নথৈ সুখী হৈছো কাৰণ কিয় আমি ইয়াৰ পৰা কিবা নহয় কিবা এটা উপাৰ্জন কৰিব পাৰিম কুকুৰে হওক বা যিয়ে নহওক সেইবিলাকক আৰু ইয়াৰ কাৰণে আমাৰ জীৱিকা সখী বাইদেউ আৰু কৃষি সখী পৰা ধৰি চবে আমাক আগবঢ়াই লৈ গৈছে আমি চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছো ইয়াৰ দ্বাৰা